আপুনি যদি ব্যস্ততাপূৰ্ণ জীৱনত তিক্ততাত ভুগিছে, তেতিয়াহ'লে ভগৱান শ্ৰীকৃষ্ণৰ আদৰ্শৰে অনুপ্ৰাণিত হওক, আপুনি জীৱন পথত প্ৰতি মুহূৰ্ততে আগুৱাই যাব পাৰিব। প্ৰকৃতিৰ মাজত যিজন দিব্য পুৰুষে নিজকে বিলাই দিছিলে, গোপাল যাৰ নাম, যি মাতৃৰ মমতাৰে বান্ধ খাইছিলে, তেনে এজন ভগৱানক আমি নিতে প্ৰাতঃ সময়ত স্মৰণ কৰি জীৱনত সাৰ্থকতা অৰ্জন কৰিব পাৰোঁ। ভগৱান কৃষ্ণই শংখধ্বনিৰে পৃথিৱীত অন্যায়ৰ বিৰুদ্ধে যুঁজ কৰি গৈছিলে, আৰু যেতিয়া অন্যায় হৈছিলে তেতিয়া ভীষ্মৰ বিৰুদ্ধে ৰথৰ চকা নিজে তুলি লৈছিলে। অৰ্থাৎ ন্যায় প্ৰতিষ্ঠাৰ কাৰণে তেওঁ যিকোনো কাম কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিলে, যুদ্ধ নকৰোঁ বুলিও তেখেতে অস্ত্ৰ তুলি লৈছিলে। এনে এজন পৰম বীৰে বাল্যকালৰ বন্ধু সুদামাক ৰাজদৰবাৰৰ পৰা দৌৰি গৈ আদৰি আনিছিলে, আৰু ভৰি ধুৱাই সমগ্ৰ বিশ্বৰ বৈভৱ দান কৰি দিছিলে। আমি তেখেতৰ পৰা বাল্যকালৰ বন্ধুক কিদৰে মৰম কৰিব লাগে সেয়া শিক্ষা ল'ব পাৰোঁ। আৰু এবাৰ লক্ষ্মীদেৱীয়ে ভগৱান বিষ্ণুক অতি কোমল অৱতাৰ বুলি আহিছিলে, তেতিয়া ভগৱানে ক্ৰুদ্ধ নৃসিংহ অৱতাৰ লৈ হিৰণ্যকশিপুক নখেৰে বিদাৰি বধ কৰিছিলে, আৰু একমাত্ৰ প্ৰহ্লাদেহে সৈমান কৰিব পাৰিছিলে। অৰ্থাৎ ভগৱান ভক্তৰ অধীন, ভক্তই মাতিলে ভগৱান দৌৰি আহে, তেওঁক একোৰে বান্ধিব নোৱাৰি, কেৱল মাত্ৰ ভক্তিৰে তেওঁক বান্ধি ৰাখিব পাৰি, কোনো ঐশ্বৰ্য বিভূতিৰে তেওঁক বান্ধি ৰাখিব নোৱাৰি, অন্তৰৰ নিভৃত কোণৰ পৰা ওলাই অহা ভক্তিৰে তেওঁক বান্ধি ৰাখিব পাৰি। শ্ৰীকৃষ্ণ যশোদাৰ ভক্ত আছিলে, আৰু কিন্তু ভগৱান বুলি তেওঁ নিজৰ ৰূপটো দেখুৱাই দিয়া নাছিলে মাতৃৰ মমতাৰ কাৰণে। গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন নিজৰ মুখৰ ভিতৰতে ভৰাই থ'ব পাৰিছিলে, অৰ্থাৎ অন্তৰ্নিহিত হৈ আছিলে বিশ্ব ব্ৰহ্মাণ্ডখন, কিন্তু তেনে এগৰাকী মাতৃৰ মৰমৰ পৰা বঞ্চিত নহ'বৰ কাৰণে সম্পূৰ্ণ অজ্ঞাতেই ৰাখিছিলে নিজৰ অৱতাৰৰ কথা। কৃষ্ণ ভগৱানৰ মহিমা অলেখ। ভাৰতবৰ্ষৰ প্ৰতিটো কোণৰ বা বিশ্বৰ প্ৰতিটো কোণৰ প্ৰতিজন মানুহে কৃষ্ণৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ জীৱন পৰিচালিত কৰে সুন্দৰকৈ, সমাজখন বান্ধি ৰাখিছে ভগৱানৰ এই মহিমাই। আমি যিকেইটা কথা তেখেতৰ পৰা অনুকৰণ কৰিব পাৰোঁ সেইকেইটা কথা আমি নিজৰ জীৱনত প্ৰয়োগ কৰিলে মানৱ জীৱন সুখী হ'ব পাৰে। যিদৰে দ্ৰৌপদীয়ে অন্নৰ বাবে প্ৰাৰ্থনা জনাইছিলে আৰু ভগৱানে অন্নও দান কৰিছিলে, আৰু ভাৰতবৰ্ষত এজনেই পুৰুষ আছিলে, সেইজন হ'ল শ্ৰীকৃষ্ণ। কাৰণ যেতিয়া ৰাজসভাত দ্ৰৌপদীক বস্ত্ৰখন কৰিছিলে, নাৰীক অপমান কৰিছিলে, কৃষ্ণ ভগৱানে সুদৰ্শন লৈ ৰক্ষা কৰিছিলে, বস্ত্ৰ দান কৰিছিলে, আৰু বাৰ্বাৰিকৰ ক্ষীৰ দান লোৱাৰ কাৰণে পাছত ব্যাধৰ শৰত মৃত্যুবৰণ কৰিছিলে তলুৱাত শৰ পাতি লৈ। এই ভগৱানক আমি নিতে স্মৰণ কৰি কৰ্মপথত অগ্ৰসৰ হ'ব লাগে বুলি মহাভাগৱত গীতাত কৈছে, মহা মহাপুৰুষ শংকৰদেৱে কৈছে, মাধৱদেৱে কৈছে, আমি তেখেতৰ পথেৰেই অগ্ৰসৰ হৈ প্ৰকৃতিক মৰম কৰি দৈনন্দিন জীৱনৰ বাবে আগবাঢ়ি যাব লাগে। ঔম নমো ভগৱতে বাসুদেৱা, ঔম নমো ভগৱতে বাসুদেৱা, শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী, হে নাথ নাৰায়ণ ৰা।